গুৱাহাটী মহানগৰীত দলবদ্ধ ধৰ্ষণৰ ঘটনা। হাতীগাঁও নীলকমল পথত এগৰাকী যুৱতীক দলবদ্ধ ধৰ্ষণ, তিনিজন যুৱকে সংঘটিত কৰে এই নাৰকীয় কাণ্ড। আৰু ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে নাইমুদ্দিন, মুকুল ইছলাম আৰু আশ্ৰাফুল আমিনক গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ আমি পুনৰবাৰ জনাইছো। গুৱাহাটী মহানগৰীত দলবদ্ধ ধৰ্ষণৰ ঘটনা। হাতীগাঁও নীলকমল পথত এগৰাকী যুৱতীক দলবদ্ধ ধৰ্ষণ, তিনিজন যুৱকে সংঘটিত কৰিছে এই নাৰকীয় কাণ্ড। আৰু ইতিমধ্যে হাতীগাঁও আৰক্ষীয়ে নাইমুদ্দিন, মুকুল ইছলাম আৰু আশ্ৰাফুল আমিনক গ্ৰেপ্তাৰ কৰিছে। এই সন্দৰ্ভত আমি অধিক খবৰ লবলৈ চেষ্টা কৰিম। ফোন লাইনত আমাৰ সৈতে আছে আমাৰ সাংবাদিক ধৰ্মেন্দ্ৰ কলিতা। ধৰ্মেন্দ্ৰ, এই ঘটনা সন্দৰ্ভত আপোনাৰ ওচৰত আৰু কি তথ্য আছে? তিনিজনক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে, কি খবৰ আছে? গুৱাহাটী মহানগৰীৰ হাতীগাঁও নীলকমল পথ আছে। নীলকমল পথত এগৰাকী যুৱতীক, এটা লাজলী দেৰাপী নামৰ এগৰাকী কাৰ্বিৰ লগত থকা যুৱতী এগৰাকীক, এজন ৰফিক আমি চিনাকি, আচলতে তিনিজন যুৱকে দলবদ্ধ ধৰ্ষণ কৰে। আৰু দলবদ্ধ ধৰ্ষণৰ পিছত হাতীগাঁও আৰক্ষীয়ে সম্পূৰ্ণ ঘটনা তদন্ত কৰি ইতিমধ্যে তেওঁলোকক তদন্ত আৰম্ভ কৰি সন্মুখৰ পৰাই তেওঁলোকক কৰায়ত্ব কৰি ইতিমধ্যে তেওঁলোকক থানালৈকে লৈ অহা হৈছে। এতিয়া বৰ্তমান তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে। এটা কথা ক'ব লাগিব যে এই যে কাৰ্বি নামৰ যিগৰাকী যুৱতী, এই যুৱতীগৰাকীৰ যি গোচৰৰ ভিত্তিত আচলতে, আৰু এই এজন যি এটা তেওঁলোকৰ প্ৰতিষ্ঠান আছে লগত চিনাকি হৈছিল, মানৱ সিং নামৰ এটা প্ৰতিষ্ঠানৰ লগত যিজন ওলাই ৰফিক আলী, এই ৰফিক আলীৰ জৰিয়তে যে পুবেৰুং পথত এইটো তেওঁলোকৰ এটা প্ৰতিষ্ঠান আছে। এই ৰফিক আলীৰ মানৱ সিং নামৰ এটা প্ৰতিষ্ঠান আছে, আৰু প্ৰতিষ্ঠানটো তাত কৰ্মৰত হিচাপে ছোৱালীজনী কুচলে কাম দিম বুলি এই তিনিজন এই ৰফিক আলী নামৰ যুৱকজনে লৈ আহিছিলে। আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ কামৰ ঠাইত আচলতে পাৰ্লাৰত গৈ পেলাই চিনাকি হৈছিলে। চিনাকি হোৱাৰ পিছতে আশ্ৰাফুল, মুকুল আৰু যি নাইমুদ্দিন নামৰ এই তিনিজন পাখুণ্ড আছে, এই তেওঁলোকে আচলতে তেওঁ ধৰ্ষণ কৰা বুলি গোচৰ দিছে, দলবদ্ধ ধৰ্ষণ কৰিছে। যাৰ পৰিণতিত যুৱতীগৰাকীয়ে হাতীগাঁও আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। আৰু এজাহাৰ দাখিলৰ পিছতে হাতীগাঁও আৰক্ষীয়ে সম্পূৰ্ণ তদন্ত কৰি এই তিনিজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰাৰ লগতে ৰফিক আলী আৰু ৰফিক আলী নামৰ যিজন মানস প্ৰতিষ্ঠানৰ, যে মানস টীম প্ৰতিষ্ঠানৰ যিজন স্বত্বাধিকাৰী, তেওঁকো গ্ৰেপ্তাৰ কৰি ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছে। যুৱকৰ ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আৰু কোনো লোক জড়িত আছে নেকি? তিনিটাই পাখণ্ড নেকি, আৰু কোনো আছে নেকি? ইতিমধ্যে মেডেনী এটা কথা ক'ব লাগিব যে যি তিনিজন, আচলতে যে তিনিজন আশ্ৰাফুল, মুকুল আৰু যি নাইমুদ্দিন, এই তিনিজনৰ লগতে যিজন মানস টীম নামৰ যিটো প্ৰতিষ্ঠানত চিনাকি হৈছিলে যুৱতীগৰাকী, এই মানস টীমৰ যিগৰাকী স্বত্বাধিকাৰী ৰফিক আলী, তেওঁৰ এখন পাৰ্লাৰ আছে। আৰু এই ৰফিক আলীৰ পাৰ্লাৰৰ পৰাই ছোৱালীজনীৰ লগত চিনাকি হৈছিলে। আৰু ইতিমধ্যে সেই ৰফিক আলীকো ইতিমধ্যে যি হাতীগাঁও আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়া তথা যি এ চি পি আছে, তেওঁলোকে ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে জেললৈ প্ৰেৰণ কৰিছে। মেদিনী, ধৰ্মেন্দ্ৰ, এই পাৰ্লাৰখনত কৰ্মৰত আছিল নেকি এই যুৱতীগৰাকী? এই পাৰ্লাৰখনত গৈ পেলাই ছোৱালীজনী চিনাকি হৈছিলে। আৰু মানস টীম নামতে এটা যি গুৱাহাটী মহানগৰীৰ হাতীগাঁও আছে, এই হাতীগাঁও থানাৰ অন্তৰ্গত তেওঁৰ নীলকমল কুবেৰুং পথত তেওঁৰ এটা প্ৰতিষ্ঠান আছে, মানস টীম, যি চাকৰি দিয়াৰ যি কনচালটেঞ্চি বুলি যাক কোৱা হয়, তেওঁক এটা তেওঁৰ প্ৰতিষ্ঠান আছে। আৰু তাৰ ওপৰত তাত ভাল চাকৰি দিম বুলি ছোৱালীগৰাকীক ফুচুলাই তাত লৈ যোৱা হৈছিল। আৰু পৰৱৰ্তী সময়ত তিনিজন পাখণ্ডৰ দ্বাৰা ধৰ্ষণ কৰা হৈছিল। আৰু পৰৱৰ্তী সময়ত হাতীগাঁও আৰক্ষীয়ে কুবেৰুং নীলকমল পথৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰে।